মই কেঁচা কল ঘৰতে কেনেকৈ পকাও এইফালে দৈ গাখীৰ চাওক ইমান ধুনীয়া চপৰা চপৰ নমস্কাৰ প্ৰিয় বন্ধু বান্ধৱীসকল খবৰ কেনেকুৱা খবৰ চাগে সকলোৱে ভালে আছে ভালেই থাকক কুশলে থাকক তাৰে কামনা কৰি আজি ভিডিঅ'টি আৰম্ভ কৰিছোঁ পাকঘৰৰ পৰা তাকে দেৰি নকৰি ভিডিঅ'টি আৰম্ভ কৰি লওঁ অসমীয়া বোৱাৰী চেনেলৰ হয় মই সুৰভীয়া নতুন এটি ভিডিঅ' মাজুল সকলোকে স্বাগতম জনালোঁ চাহ খালোঁ আৰু সেয়া দেখিছে নহয় আমাৰ আলহী ৰাতিপুৱাই ইহঁতক আল ধৰিব লগা হয় এতিয়া এজোপা ফুল গছ দেখুৱাইছোঁ এজোপা ফুল আপোনালোকে চিনি পাইছে নহয় গছজোপা বগা বগা যে ফুলে চকুত লগাব লাগে আৰু গছতে পকিলে কল সকলোৱে সোধে বন্ধুসকল যে মই কলবিলাক কেনেকৈ পকাও কিন্তু মই গছত পকাৰ পিছতহে কলথোকা কাটি লওঁ এতিয়া আমাৰ এওঁ সাজু হ'লেই কল কাটিবলৈ সেইফালে আহি গ'ল কলথোকা পকিলে যেতিয়া নহয় কাটিবই লাগিব কেঁচা কল কেনেকৈ পকাও বহুত সহজ পদ্ধতিত মই কলখিনি পকাই বিক্ৰী কৰোঁ বহুতো বেছি কলগছ আছে আমাৰ ঘৰত এতিয়ালৈ বাৰু অলপ কমিছেই আগতে বহুত বেছি আছিল আৰু সকলোখিনি কল বিক্ৰী কৰি দিয়াই হয় ঘৰতনো কিমান খাম নহয়নে আমাৰ ঘৰত যিমান কলগছ কাটিলেও মৰি নাযায় বহুতো বেছি হয় আৰু বন্ধু বান্ধৱীসকল বহুতো সাপ আৰু দেখা গৈছে সেইকাৰণে মানে অলপ ভয়ো লাগে দিয়কচোন আমাৰ ইয়োগ চাওক ইমান ধুনীয়াকৈ ডাঙৰ হ'ল নহয়নে বন্ধুসকল আৰু এইফালে বস্তা এটা লৈছোঁ আৰু এটা ফেবিকলৰ ড্ৰাম এটা লৈছোঁ আৰু এনেধৰণে সোমোৱাই থ'লে বা গাপ দিলে বহুত সোনকালে কল পকে মই এনেকৈ পকাই বিক্ৰী কৰোঁ বন্ধুসকল বহুতো লোকে সোধে তুমি কেনেকৈ কলবিলাক পকোৱা আজি আপোনালোকক দেখুৱালোঁ অলপ এনেকৈ পকাব পাৰি কল সহজ পদ্ধতিত আপোনালোকক অলপ দেখুৱালোঁ এতিয়া আহি গ'লোঁ পাকঘৰলৈ যেতিয়া নহয় ভোক লাগিছে আৰু ৰাতিপুৱা সময়ত যি টি বস্তু খাবলৈ মন নাযায় বন্ধুসকল এতিয়া পাতলীয়া আহাৰ খাম বুলি ভাবিছোঁ এয়া দৈ গাখীৰ উলিয়াইছোঁ চাওকচোন দৈ কেনেকুৱা ইমান ধুনীয়া একেবাৰে চপৰা পাতি আছে এই দৈখিনি বেতবাৰীৰ পৰা অনা হৈছিল শিৱসাগৰ বেতবাৰীৰ পৰা কিন্তু বহুত ধুনীয়া দৈ তেওঁ দি পঠাইছিলে তাৰ বাবে বহুত বহুত ধন্যবাদ এইফালে গুড় ল'লোঁ এনেকৈ কাটিলোঁ আৰু দুয়োজনে খাবলৈ ল'লোঁ মই কিন্তু অলপ অলপ কাটি কাটিহে আপোনালোকক দেখুৱাওঁ দেই বন্ধুসকল সকলোতো দেখুৱাব নোৱাৰোঁ এতিয়া দৈ গাখীৰ খাই মেলি ওলাইছোঁ এফালে যাওঁ খৰধৰকৈ ওলাওঁতে জলফাইখিনি ৰ'দত দিবলৈ থাকিয়ে গৈছিল আকৌ দৌৰি আহি এই জলফাইকেইটা ৰ'দত দি থৈ গৈছোঁ সেইফালে চাওক আমাৰ পৰিৱেশটো ইমান ধুনীয়া লাগিছে নহয়নে এতিয়া আহি গ'লোঁ আকৌ আমাৰ এওঁ কৈছে তুমি বোলে বহুত সোনকালে আহিলা দেই এইফালে বনাবলৈ লৈছে মাংস আৰু এইফালে আলু ফ্ৰাই কৰি ল'লে আমাৰ এওঁ মানে বহুত ধুনীয়াকৈ মাংস বনাব জানে সেইকাৰণে এওঁৱে মাংস বনায় আৰু এইটো চাইডে কুকাৰ পাতি ল'লে আৰু মই হাত ভৰি মুখ হাত ধুই আহি বহিবলৈ লৈছোঁ সেইফালে চাওক কি ধুনীয়াকৈ আলু ফ্ৰাই কৰি লৈছে নহয় এইফালে মছলা আৰু সকলোখিনি তেওঁৱে আজি বনাব আজি মই নবনাওঁ আজি মানে মই অকণমান ছুটি লৈছোঁ বন্ধুসকল আজিলৈ আহোঁ ধন্যবাদ